মোৰ অধিকাৰ নাই। তোমাক মাত্ৰ ভাল পাওঁ, কাৰণ ভাল পোৱাত অনুমতিৰ প্ৰয়োজন নহয়। হাজাৰ কষ্টৰ মাজতো যদি কোনো তাৰ ভাল পোৱা মানুহজনক মনত ৰাখিব পাৰে, তেন্তে সেই মানুহটিয়ে তাক সঁচাকে ভাল পায়। তাক কেতিয়াও পাহৰিব নোৱাৰে। ভাল পোৱাৰ প্ৰমাণ কৰিবৰ বাবে চিঞৰিব নালাগে। কেতিয়াবা চকুতো প্ৰমাণ কৰিব পাৰি। প্ৰিয়জন তেওঁৱে যিজনে মৃত্যুৰ পিছতো তোমাৰ চিতাৰ ওচৰত অলপ সময় কটায়। কোনোবা জীৱনৰ পৰা গুচি গ'লে জীৱন ৰৈ নাথাকে, কিন্তু তাৰ ৰাখি যোৱা সেই স্মৃতিবোৰ আৰু সপোনবোৰ জীৱনটোক আঘাত কৰি তোলে। যদি তুমি মোক বুজিলাহেঁতেন, আজি এৰি থৈ নগলাহেঁতেন।